বহুকাল পূৰ্বে এখন জংঘলত ৰীতা নামৰ এজনী দৰিদ্ৰ পৰীয়ে নিজৰ পৰিবাৰৰ সৈতে বসবাস কৰিছিল। এদিন ৰীতা পৰীয়ে নিজৰ স্বামীৰ সৈতে পুখুৰীৰ পৰা মাছ মৰাৰ সিদ্ধান্ত লয়। তাৰ পিছত তেওঁলোকে পুখুৰীৰ ফালে যাবলৈ ধৰে, কিন্তু তেতিয়াই হঠাৎ পুখুৰীৰ পৰা এটা বিশাল মাছ বাহিৰ ওলাই আহে। সেই মাছৰ আকাৰ দেখি দুয়ো স্তম্ভিত হৈ ৰয়। তাৰ পিছত সেই মাছজনী বতাহত উৰি উৰি কৰবালৈ গুচি যায়। আরে, এই মাছজনী কলৈ যাবলৈ ধৰিছে, বলা আমি এর পিছা কৰো। তাৰ পিছত দুয়োটাই সেই মাছটোৰ পিছা কৰিবলৈ ধৰে। কিছু সময়ৰ পিছতেই মাছটোৱে এটা গুহাৰ ভিতৰত প্ৰৱেশ কৰে। সেই গুহাৰ ভিতৰত এটা বিশাল কলা ৰসগোল্লাই বসবাস কৰিছিল। মাছক নিজৰ আগত দেখি ৰসগোল্লা বৰ ভয়ভীত হৈ পৰে। আরে, এই মাছৰ পৰা বাচিবলৈতো মই এই গুহাটোৰ ভিতৰত আছিলোঁ। এই মাছটোৱেচোন মোৰ পিছা কৰি কৰি এয়াও পালেহি। এতিয়া মই কি কৰোঁ? এতিয়াতো এই মাছটোৱে মোক মাৰি খাই পেলাব। তই যিমানেই জেগাত নুলুকাও কিয়, মই তোৰ পিছা কৰিয়েই থাকিম। এতিয়া মই তোক খোৱাৰ পিছত তোৰ গোটেইবোৰ শক্তি মোৰ ঠাইত আহি যাব। তই এজনী বৰ বেয়া মাছ। তই মোৰ শক্তিৰ প্ৰয়োগ বেয়া কামৰ বাবে কৰিব বিচাৰ, আনফালে মই মোৰ শক্তিৰ প্ৰয়োগ সদায় ভাল কামৰ বাবেই কৰোঁ। দয়া কৰি মোক জীয়াই থাকিবলৈ দে। কিন্তু সেই মাছটোৱে ৰসগোল্লাটোৰ এটা কথাও নুশুনে আৰু তাক খাবলৈ আগবাঢ়িবলৈ ধৰে। এইবোৰ দেখি ৰীতা আৰু ৰীতাৰ স্বামীৰ ৰসগোল্লাৰ ওপৰত বৰ দয়া উপজে। আমি যিকোনো প্ৰকাৰে এই কলা ৰসগোল্লাটোৰ জীৱন ৰক্ষা কৰিবই লাগিব। অঁ, তুমি ঠিকেই কৈছা, কিন্তু এই মাছজনীৰ বৰ শক্তি আছে। তাই যদি আমাৰ ওপৰত কেনেবাকৈ আক্ৰমণ কৰে, আমি কিন্তু জীয়াই নাথাকিম। বোলা সোনকালে এই মাছৰ নেজডালত জুই লগাই দিওঁ। তাৰ পিছত দুয়োৱে সেই মাছৰ নেজত জুই লগাই দিয়ে। হঠাৎ এইবোৰ দেখি মাছ আচৰিত হৈ পৰে। আরে, এয়া কি, তোমালোক কোন আৰু তোমালোকে মোৰ নেজত জুই কিয় লগাইছা? তেতিয়াই ৰীতা আৰু ৰীতাৰ স্বামীয়ে মাটিত থকা পাথৰ মাছৰ ওপৰত দলিয়াবলৈ ধৰে। চাওঁতে চাওঁতে পাথৰবোৰ লাগি লাগি মাছৰ এটা চকু ফুটি যায়। আরে, মৰিলো ঐ, অ মোৰ বৰ বিখাইছে, কোনোবাই মোক পচুৱা, মৰিলো। চাওঁতে চাওঁতে মাছৰ শৰীৰত জুই লাগি যায় আৰু তাই কেঁকাই কেঁকাই য'ত ত'ত পলাবলৈ ধৰে। কিন্তু তাই পুখুৰী পোৱাৰ আগতে জ্বলি পুৰি ছাই হৈ যায়। এইবোৰ দেখি ৰসগোল্লা বৰ আনন্দিত হয়। তোমালোকে সঠিক সময়ত আহি মোৰ জীৱন ৰক্ষা কৰিলা। তোমালোকৰ উপকাৰ মই কেতিয়াও পাহৰি নাযাওঁ। একো কথা নাই, তোমাৰ জীৱন ৰক্ষা কৰি আমাৰ বহুত আনন্দ লাগিছে। তাৰ পিছত যাদুকৰী ৰসগোল্লা ঘৰে পুনৰ নিজৰ যাদুকৰী শক্তিৰে দুটা কলা ৰসগোল্লা ঘৰৰ আৱিৰ্ভাৱ কৰে আৰু দুয়োটা পতি পত্নীক দি দিয়ে। এই দুয়োটা যাদুকৰী ৰসগোল্লা ঘৰে তোমালোকক সদায় বহুতো যাদুকৰী যাদুকৰী বস্তু দিব। ইমানেই নহয়, সদায় এওঁলোকৰ পৰা তোমালোকে সোণ আৰু ৰূপো ল'ব পাৰিবা। সেইবোৰ তোমালোকে পৰিদেশলৈ গৈ বেচি দিবা, যাৰ ফলত তোমালোকৰ জীৱন সুখময় হৈ পৰিব। তাৰ পিছত দুয়ো পতি পত্নীয়ে সেই ৰসগোল্লা ঘৰটোক ধন্যবাদ দি দুয়োটা ৰসগোল্লা ঘৰলৈ নিজৰ ঘৰলৈ গুচি যায়। তাৰ পিছত তেওঁলোকে সেইদিনাৰ পৰাই সেই যাদুকৰী ৰসগোল্লা ঘৰৰ পৰা যোনবোৰ সোণ আৰু ৰূপ পায় সেইবোৰ পৰিদেশত গৈ বিক্ৰী কৰিবলৈ আৰম্ভ কৰি দিয়ে। কাঞ্চন, আজি মোৰ গাটো ভাল নহয়। আজি তোৰ দেউতাও বাহিৰত গৈছে। মই পৰিদেশলৈ ৰসগোল্লা নিবই নোৱাৰিম। আজি তই যাব পাৰিব লাগিব। ঠিক আছে, মই এতিয়াই যাম। তাৰ পিছত কাঞ্চনে গোটেইবোৰ ৰসগোল্লা নিজৰ যাদুকৰী দলিচাৰ ওপৰত ৰাখি থয়। কিন্তু কাঞ্চনে বহুত চেষ্টা কৰাৰ পিছতো সেই দলিচাখনে কাঞ্চনৰ কথাই নুশুনা হৈছিল। এনেকুৱা লাগিছে যাদুকৰী দলিচাৰ বেটাৰী নাইকিয়া হৈ গৈছে। শুনা মা, যাদুকৰী দলিচাৰ বেটাৰী শেষ হৈ গৈছে। ইয়াক চাৰ্জ কৰোঁতে কমেও 5 ঘণ্টা লাগি যাব। নাই নাই, আমাৰ ঠাইত ইমান সময় নাই। দোকানৰ পৰিয়ান্তিবোৰে তোৰ কাৰণে ৰখিয়ে আছে চাগে। যা, তই আজি নহলে যাদুকৰী বেলগাড়ীখনতে যা। ঠিক আছে মা, মই এতিয়াই যাওঁ। তাৰ পিছত কাঞ্চনে গোটেইবোৰ সোণ আৰু ৰূপৰ ৰসগোল্লা নিজৰ বেলগাড়ীত থৈ পৰিদেশৰ ফালে ৰাওনা হয়। কিন্তু ৰাস্তাতে দুটা যাদুকৰে তাইক দেখি লয়। সেই দুয়োটা যাদুকৰ বৰ লোভী আৰু বৰ অত্যাচাৰী আছিল। আৰে বাহ, এই পৰীৰ ঠাইতচোন বহুতো যাদুকৰী সোণ আৰু ৰূপৰ ৰসগোল্লা আছে।
এইবোৰ বেচাৰ পিছত আমি কিন্তু বৰ ধনবান হৈ পৰিম, বল এইপৰা গোটেইবোৰ কাঢ়ি লওঁ। তাৰপিছত দুয়ো যাদুকৰে কাঞ্চনৰ ৰাস্তা ভেটি দিয়ে। শুন পৰি, যদি তই নিজৰ জীৱনক ভাল পাওঁ তেনেহলে এই গোটেইবোৰ ৰসগোল্লা আমাৰ নামত কৰি দে, নহলে কিন্তু তই ইয়াৰ পৰা জীয়াই গুচি যাব নাপাও। হে ভগৱান, এই দুয়োটা আকৌ কৰ পৰা আহিলি, এতিয়া মই কি কৰোঁ? এনেকুৱা লাগিছে এই চিধাকৈ নেমানিব, এইৰ নাক কাণ কাটিবই লাগিব। ইমানখিনি কৈ প্ৰথম যাদুকৰটোৱে এখন ডাঙৰ ছুৰী উলিয়াই লয়। হেৰি নাই, কোনোবাই বচোৱা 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 মোক। তেতিয়াই ওচৰৰ খেতিতে কাম কৰি থকা অনামিকা আৰু বীৰু নামৰ দুজন ভাই ককাই তাৰ পায়হি। তোমালোক দুটা কোন হা আৰু এই নিৰীহ পৰিজনীক কিয় অশান্তি কৰি আছা? যোৱা, এক যাবলৈ দিয়া। তোমালোক দুয়ো ইয়াৰ পৰা গুচি যোৱা আৰু আমাক আমাৰ কাম কৰিবলৈ দিয়া, নহলে কিন্তু তোমালোকৰো একেই অৱস্থাই হ'ব। এইবোৰ শুনি অনামিকা আৰু বীৰুৰ বৰ খং উঠে আৰু তেওঁলোকে যাদুকৰক মাৰিবলৈ ধৰে। মাৰ খোৱাৰ পিছত দুয়ো যাদুকৰ তাৰ পৰা পলাই গুচি যায়। এতিয়া তুমি আৰামেৰে যাব পাৰিবা, যোৱা। তাৰপিছত কাঞ্চনপৰীয়ে দুয়োকে ধন্যবাদ দি তাৰ পৰা গুচি যায়। পিছদিনাৰ পৰা কাঞ্চনপৰীয়ে দুয়ো ভাই ভনীয়েকৰ সৈতে লগ পাবলৈ আৰম্ভ কৰি দিয়ে আৰু এনেকৈ তিনিও ভাল বন্ধু হৈ পৰে। আনফালে কাঞ্চনে দুয়ো ভাই ভনীয়েকক কিছুমান সোণ আৰু ৰূপৰ ৰসগোল্লাও দিছিলে, যাৰ ফলত সেইবোৰ বেচি তেওঁলোকে ধনী হৈ গৈছিল। সেই দয়ালু পৰিজনীৰ কাৰণে আমাৰ দৰিদ্ৰতা দূৰ হৈছে আৰু এতিয়া আমি খেতিত কামো কৰিব নালাগে। অঁ, সেই পৰিজনী বৰ ভাল, তেওঁৰ কাৰণে আমি স্কুলত পঢ়া শুনা কৰিব পাৰিছোঁ। এনেদৰে সকলো ঠিকে থাকি আছিল, কিন্তু এদিন দুয়োকে ভাল কাপোৰ পিন্ধি শ্বপিং কৰি থকা দেখি দুয়ো যাদুকৰ বৰ জ্বলি উঠে। সেই ৰাতিয়ে বীৰু আৰু অনামিকাই যেতিয়া গভীৰ নিদ্ৰাত শুই আছিল, সেই দুয়ো যাদুকৰে বীৰু আৰু অনামিকাৰ ঘৰটোত জুই লগাই দিয়ে। চাওঁতে চাওঁতে গোটেই ঘৰটো জ্বলিবলৈ ধৰে। আরে বসুয়া বসুয়া, কোনোবাই বসুয়া, কোনোবাই সহায় করা। সেই দিনা তোমালোকে আমাক বৰ মাৰিছিলা নহয়, এতিয়া তোমালোকক এনেকৈ থকা দেখি আমাৰ বৰ ভাল লাগিছে। কিন্তু তেতিয়াই কাঞ্চনপৰীয়ে আকাশত নিজৰ দলিচাত সেই ঠাই পায়হি। কাঞ্চনপৰীয়ে নিজৰ যাদুকৰী মাৰিডাল ঘূৰাই সেই ঘৰৰ ওপৰত পানীৰে বনা বহুতো ৰসগোল্লা পেলাবলৈ ধৰে। ঘৰত স্পৰ্শ কৰাৰ লগে লগে গোটেইবোৰ ৰসগোল্লা দুফাল হৈ পৰে আৰু তাৰ মাজৰ পৰা পানী ওলাবলৈ ধৰে। লগে লগে ঘৰত লাগি থকা জুই নুমাই পৰে। তাৰপিছত কাঞ্চনপৰীয়ে দুয়ো যাদুকৰক ৰছীৰে বান্ধি সেই যাদুকৰৰ ওপৰত সাপ আৰু বিচ্ছু এৰি দিয়ে। আরে মরিলু ঐ, মোক সাপে খুটিলে, কোনোবাই বসুয়া ও, আরে বৰ বিষাইছে, কোনোবাই মোক বসুয়া। চাওঁতে চাওঁতে দুয়ো যাদুকৰে চিঞৰি চিঞৰি তাতেই নিজৰ অন্তিম উশাহ লয় আৰু এনেদৰে পুনৰবাৰ বেয়াৰ ওপৰত ভালৰ বিজয় হয়।